14টা লোকসভা সমষ্টিৰ 4খন আসন আমাৰ দিব লাগে নহয় আজি দুদিনমান আগত আমাৰ ৰাজ্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই এজেপিক এখন আসন দিয়াৰ কথা উল্লেখ কৰিছিল আৰু সেই ক্ষেত্ৰত আমি প্ৰতিবাদ কৰিছিলোঁ যে যিহেতু বিজেপিৰ নেতৃত্বই আমাৰ অসম গণ পৰিষদ দলৰ নেতৃত্বৰ লগত আমাৰ লোকসভাৰ আসন ভাগ বতৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ আলোচনা কৰা নাই গতিকে আলোচনা নকৰাকৈ একপক্ষীয়ভাৱে এখন আসন দিয়াৰ যিটো কথা আমি বিভিন্ন চেনেল বা বাতৰি কাকতযোগে দিয়াৰ সিদ্ধান্ত লোৱা বুলি ক'লে সেইটো আমি ভাবোঁ যে এইটো তেওঁ এটা ভুল কামেই কৰিছে কাৰণ অসম গণ পৰিষদ দল এটা আঞ্চলিক ৰাজনৈতিক দল আৰু আমিও দুবাৰকৈ ক্ষমতা প্ৰতিষ্ঠিত হৈছিলোঁ আৰু আমাৰো অসমৰ 14টা সমষ্টিতে আমাৰ তৃণমূল পৰ্যায়ৰ পৰা আমাৰ সাংগঠনিক দিশটো এতিয়াও যথেষ্ট শক্তিশালী হৈ আছে আৰু বিগত নিৰ্বাচনসমূহত লোকসভাৰ নিৰ্বাচনসমূহত যদি 1945 চনৰ পৰা চাওঁ তেতিয়াহ'লে আমি বিভিন্ন সময়ত আমি অসমৰ 14টা আসন আমি দখল কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ গতিকে আমাৰ দলটোৰ লগত আলোচনা নকৰাকৈ একপক্ষীয়ভাৱে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণা কৰাৰ কাৰণে আমি ইয়াৰ এটা প্ৰতিবাদ কৰিছিলোঁ এতিয়া যোৱাকালি অৱশ্যে ৰাজ্যিক সভাপতিয়ে কথাটো এটা অন্য ধৰণে কোৱা বুলি কৈছিল তেওঁ কৈছে যে এটা চিটত জয়ী কৰি অনাৰ কথাটোহে কৈছিলোঁ যে আসন কিমানখন দিয়া হ'ব সেই সম্পৰ্কত তেখেতে সেই কথাটো কোৱা নাছিল গতিকে কালি এটা স্পষ্টীকৰণ দিছে গতিকে মই ভাবোঁ যে আগন্তুক লোকসভাৰ নিৰ্বাচনত আমাৰ আসনৰ যিটো ভাগ বতৰা হ'ব সেইটো নিশ্চয় আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী তথা আমাৰ বিজেপিৰ কেন্দ্ৰীয় নেতৃবৃন্দৰ লগত আমাৰ নিশ্চয় আলোচনা হ'ব আৰু আলোচনাৰ অন্তত আমাৰ এটা সিদ্ধান্ত হ'ব আৰু সেই সিদ্ধান্ত অনুযায়ীয়ে আমি পৰৱৰ্তী সময়ত বিজেপিৰ লগতে মিত্ৰজোঁটত থাকি আমি প্ৰতিদ্বন্দ্বিতা কৰাৰ কাৰণে আমি ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমিতো ইতিমধ্যে 4খন আসনৰ কথা কৈছোঁ যে আমাৰ 14টা লোকসভা সমষ্টিৰ 4খন আসন আমাক দিব লাগে আৰু 4খন আসন যদি আমাক দিয়ে তেতিয়াহ'লে মই ভাবোঁ যে আমি 4খন আসনতে আমি জয়যুক্ত হ'ব পাৰিম কি কি সমষ্টিকেইটা এটা সমষ্টি আমি 4টা মানে 6-7টাত আমি আমাৰ কুচকাৱাজ চলাইছোঁ আমাৰ হৈছে বৰপেটাখন মঙলদৈ তেজপুৰ আমাৰ গুৱাহাটী কাজিৰঙা আৰু ইফালে যোৰহাট এনেকৈ এইকেইটা সমষ্টিয়ে আমাৰ কাৰণে যথেষ্ট মানে ভাল চিট বুলি আমি ইতিমধ্যে গণ্য কৰিছোঁ গুৱাহাটীত আপোনাৰ কথাটো ওলাইছে নাই সেইটো সময়ত দেখা যাব কাৰণ এতিয়া বিজেপি এজেপিৰ আলোচনাৰ অন্তত যদি গুৱাহাটী এৰি দিয়ে এজেপি তেতিয়াহ'লে এটা চিন্তা কৰা যাব যদি বিজেপিয়ে গুৱাহাটীখন যদি তেওঁলোকে ৰাখে তেতিয়াহ'লেতো সেইটো মানে হয়তো প্ৰতিদ্বন্দ্বিতা কৰা নহ'বগৈ আগন্তুক নিৰ্বাচনত আপোনালোকৰ বিজেপিৰ সৈতে মিত্ৰতা ভাল থাকিব নিশ্চয় থাকিব ভাল থাকিব এজেপিৰ মানে লুৰিণ জ্যোতি গগৈ আপোনাৰ মানে বিৰোধী ঐক্যত মানে চামিল হোৱাৰ কাৰণে আপোনালোকক আহ্বান জনাইছে কি নহয় এতিয়া কথা হৈছে যে আমি বিজেপিৰ নেতৃত্বৰ লগত আমি আলোচনা কৰি এতিয়ালৈকে আমি বিজেপিৰ মিত্ৰজোঁটত আছোঁ গতিকে কোনো কাৰণ নোহোৱাকৈ আমি বিজেপিক বিশ্বাসঘাতকতা কৰিব নোৱাৰোঁ কিন্তু আমি এতিয়া লোকসভাৰ নিৰ্বাচনৰ ক্ষেত্ৰত যদি আমাক তেওঁলোকে এটা ভাল দৃষ্টিৰে চায় যদি আমাক তেওঁলোকে এটা মৰ্যাদা সহকাৰে যদি আসন দিয়ে তেতিয়াহ'লেতো মিত্ৰতা ভাঙাৰ কোনো প্ৰশ্নই আহিব নোৱাৰে আসন বিতৰণক লৈ যদি সংঘাত হয় তেতিয়া মানে মোৰ বোধেৰে সংঘাত হ'ব নালাগে আমি ভাবোঁ সংঘাত নহয় নিশ্চয় এটা আলোচনাৰ মাধ্যমেৰে এটা বুজাবুজিৰ মাধ্যমত নিশ্চয় আমি এটা আমাৰ এটা সিদ্ধান্ত নিশ্চয় ল'ব পৰা যাব